friends, welcome back to my YouTube channel Janti's blog. अब अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उसके साथ स्कैम करो या फिर महफिल जमाओ, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। Actually কি হৈছে আজি 3 দিন মান হল হিৰো শোৰুমৰ পৰা ফোন আহিছিলে মই যে বসন্তিখন ললো 20 তাৰিখে নম্বৰ প্লেটটো আহিছে নম্বৰ প্লেটৰ কাৰণে ফোন মাৰি আছে মানে মই যাব কাৰণে সময় পোৱা নাছিলো ফাইনালি আজি অলপমান টাইম পাইছো এতিয়া মই যাব ওলাইছো হিৰো শোৰুমলৈ নম্বৰ প্লেটটো লগা আনুগৈ নম্বৰ প্লেট নহকে ভালো নালাগে ন চলাবৰ কাৰণে অলপ প্ৰবলেম হয় য'ত হ'ব কাৰণে প্ৰবলেম হয় বলক ভাল কামত বেছি দেৰি কৰিব নালাগে অলপ সোনকালে যাওক বাকি গৈ মই দেখুৱাই আছো আপোনালোকক কেনেকৈ নম্বৰ প্লেট লগোৱাই কেনেকৈ কি কৰে বাকি বলক বেছি দেৰি নকৰো ভিডিওটো আপোনালোকে চাই থাকক লাষ্টলৈকে লাইক কমেন্ট শেয়াৰ কৰিব বৰ্তমান আছো মই ব্ৰিজমোহন হিৰো শ্ব'ৰুমত আজি নম্বৰ প্লেটখন লগাব আহিছোঁ নম্বৰ প্লেটখন আহিব 3 দিনমান হ'লে হ'ল টাইম পোৱা নাছিলোঁ গতিকে আজি আহি গ'লোঁ অলপ সময় মিলাই কেনে এতিয়া নম্বৰ প্লেট ল'লোঁ ওপৰত গৈ কেনে আচ্ছা আৰচিখন আহোঁতে মিনিমাম এসপ্তাহ বা 10 দিনমান লাগে তেতিয়ালৈকে মই মানে এইখন লৈ চলিব লাগিব আৰু গাইজ জগন্নাথ যাত্ৰা চলি আছে চাওক heavy traffic এইপিনে জগন্নাথ যাত্ৰা চলি আছে আৰু এইপিনে মোৰ বাইকৰ নম্বৰ প্লেটৰ কাম চলি আছে মোৰ নম্বৰ প্লেটৰ কাম হৈ গ'ল ভিডিঅ'টি ভাল লাগিলে বেছিকৈ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বাই বাই